আরা তুমি মোক কোনটো পয়েন্ট অফ ভিউ পৰা বুঢ়া দেখিলা হা হহুর বুঢ়া হাহু বুঢ়ী দেউতা বুঢ়া মা বুঢ়ী এইবিলাক শব্দ প্ৰচলন হৈ আছে বুলি মই জানো কিন্তু মালিকক বুঢ়া বুলি কোৱা কথাটো কেতিয়াৰ পৰা প্ৰচলন হ'ল মনে মনে শুনিব শুনা তুমি এটা কাম কৰিবা হাতৰ এটা পিন লৈ ল'বা যেতিয়াই হাতখন ধৰিব আহিব পিনেৰে খুচি দিবা মই নোৱাৰো দেই ঘৰৰ মালিক হৈ লোকৰ ঘৰত চেনি খুজিবলৈ যাবলৈ মোৰ বৰ লাজ লাগিব মই নোৱাৰো তেখেতেতো গুড় আছে বুলি কৈছিলে আমাৰ এখেতেতো গুড় খাইও ভাল পায় মানে দাদা এওঁ চাহ বাকিবলৈ লৈছে পিছে চেনিহে অকণো নাই আৰু আপুনিতো জানে মই চেনি নোহোৱাকৈ চাহ অকণো খাব নোৱাৰো ময়ো নোৱাৰো নহয় মই চেনি নহলে একেবাৰে চাহ খাব নোৱাৰো বুইছা চেনি মোক লাগিব তাকে চেনি অকণমান লাগিছিলে বাইদেউক মাতিছিলো গা ধুবলৈ গল নেকি অ হয় নেকি বোলা মই তোমাৰ যিমান ইচ্ছা সিমানেই চেনি নিব পাৰিবা বুইছা মই অন্য বজাৰ নকৰিলেও চেনিখিনি ঠিকেই মজুত থাকো বোলা তোমাক মই নিজ হাতে চেনি নিম দেই মই ভাবিছো আমাৰ কাৰণে তিনি চাৰি চামুচ চেনি নোলোৱা পাকঘৰখনত মুহূৰ্ততেনো কেনেকে চেনি ওলাল তাকো যিমান লাগে সিমান নহয় মানে বুজি পাইছো আমাৰ মানে সদায় বস্তু খোজাৰ অভ্যাস নাই আজিহে প্ৰথম খুজিছিলো আপোনাক কথাটো কৈ থলো নহলে আপুনি আকৌ যাকে তাকে কৈ ফুৰিব নহয় যে মালিকৰ ঘৰে সদায় ভাড়াতীয়াৰ ঘৰৰ পৰা বস্তু খুজি খুজি থাকে বুলি সেইকাৰণেহে কথাটো কলো দেই আৰু এটা কথা দেখাত আপোনাক আমাৰ এখেততকৈ ডাঙৰ যেন লাগে চেনি খাবলৈ এৰিবৰ হ'ল আৰু বয়সো হ'ল নহয় দেই কিহে কলিতা কি খবৰ কেনি যায় মা কচম মই মানুহবিলাকৰ কাৰণে এটো কথাই বুজি নাপাওঁ এই ৰাতিপুৱাই মই ড্ৰেছযোৰ পিন্ধি ইয়াৰ পিছত আৰু মুখতে মই ক'ত যাওঁ বেয়া নাপাব ডিউটিলৈ ওলাইছে সেইটো কথা গম পাইছো পিছে আজি ক'ত ডিউটি পৰিছে সেইটোহে জানিব বিচাৰিছো সেইটো কথা হয় এতিয়া থানাত গ'লেহে গম পাম ক'ত দেই হয় নেকি অ কলিতা মোৰ মানে গণেশগুৰিৰ ফালে যাব লগা আছে আপুনি লগত থকা হ'লে কিয়া কিবা কম দামত লৈ দিব লাগে নেকি নহয় হে মোৰ স্কুটাৰখনৰ কাগজ পত্ৰ নাই নহয় ধৰিলে দিগদাৰ হ'বতো আপুনি লগত থাকিলে সুবিধা হয় আৰু হ'ব দাদা সেইটো মই গেৰাণ্টি ল'ব নোৱাৰোঁ বুজি পাইছি না আৰু এটা কথা কাগজ পত্ৰ নহকৈ গাড়ী চলাটো এটা অপৰাধ সেইটো আপুনি জানে নে নাজানে আৰু আপুনি 200-300 ধাৰাত পৰি যাব পাৰে 2 বছৰ জেল আৰু আপোনাৰ 10,000 টকা পৰ্যন্ত জৰিমনা হ'ব পাৰে এ হ'ব হে কলিতা ইমান লেবেল দিব নালাগে চকুৰ আগতে কত কিমান সেই কাগজ পত্ৰ নোহোৱাকে স্কুটাৰ মটৰচাইকেল চলাই আছে আপুনি নগ'লেও যাম দেখা যাওক কিমান ফাইন হয় কিমান জেইল হয় আপুনি কথাটো বেয়া নাপাওঁ আপোনাক কথাটো মই কৈছোঁহে আপুনি যদি বিপদত পৰে ৰাস্তাত বা গাড়ী আপোনাক ধৰি দেই মোৰ কথা ক'ব এই কলিতা পুলিচৰ কথা ক'লে চব চাফা মই এতিয়া আহোঁ দক মোৰ দেৰি হৈছে বেটাই এছপি ডিএছপি ওলাইছ হে তাক কাম কৰোঁ আমাৰ এওঁকে লগত লৈ যাওঁ ফুৰাও হ'ব মাইকী মানুহ থাকিলে এনেও পুলিচে নধৰে কৰবী অ' কৰবী কৰবী অ' তুমি যোৱাই নাই যাব ওলাইছিলোৱেই কিবা লিষ্ট এখন দিলে আৰু অফিচৰ পৰা আহোঁতে লৈ আহিবলৈ কৈছে কিহৰ লিষ্ট নহয় মানে মোৰ কসমেটিক্সৰ লিষ্ট তাকে মই কৈছো বোলো ইমান চিন্তা কৰিবলগীয়া কিটো আছে আমাৰ বৰুৱা দাদা এখন আছে বৰুৱা দাদাই বেয়া নাপাব নেকি আৰে কি যে কোৱা দাদাই কিয় বেয়া পাব মই অনাৰ পাছত পইচা দি দিম নহয় ন বৰুৱা দা নহয় নহয় মই পইচাৰ কথা ভবা নাই মই বস্তু মোৰ চিনিয়ে নাপাওঁ নহয় নহলে তুমিয়ে মোৰ লগত ওলাবা নাযাওঁ দিয়ক লাজ লাগিব এইখন লিষ্ট মতে লৈ আনিলে হ'ব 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 দিয়া মই লৈ আহিম দামী কোম্পানীৰ আনিব কম দামী কোম্পানীৰ মোৰ এলাৰ্জি হয় ধেত্তে তুমি যে কি মানুহ বৰুৱাদাক কি বুলি ভাবিছা আৰে বৰুৱাদাই কম দামী বস্তু ধাৰ দিব নহয় মই সেইটো একো ভবাই নাই মানে এওঁ আহিয়ে পোৱা নাই বুইছা এতিয়ালৈ ভাত খাজো ভাত বনাব আপুনি বাহ বঢ়িয়া হ'ব হেৰা বৰুৱাদাই ৰন্ধা ভাত খাম বৰুৱাদাইটো ভালেই ৰান্ধে কি খাবা কোৱা
ও বৰুৱা দা, বজাৰলৈ গৈ ভাল ডাঙৰ মুৰ্গী এটা আনি ডাঙৰ ডাঙৰকৈ পিচ কৰি ফ্ৰাই কৰিবচোন। হ'ব দিয়া, মই আনি দিম দেই। দিয়া লিষ্টখন দিয়া লিষ্টখন না, মই পিছে ওলাই যাওঁ। হেৰা, লোডটো অকণমান বেছি হ'ল নেকি বাৰু? একো নাই, পাৰিব দিয়া, তুমি ইমান চিন্তা কৰিব নালাগে নহয়। তুমি খালি খোৱা আৰু লোৱা। আচ্ছা ব'লা, এতিয়া আমি ধুনীয়াকৈ গৰম গৰম চাহ একাপ খাই লওঁ। অ হয়নে, কি চাই আছে? চাই আছো আৰু আপদেতাক। অ হেৰি নহয়, আপুনিতো চব চাব জানে। চব চাব জানে মানে হেৰি, মই জ্যোতিষীহে, ভাগ্যটো পৰীক্ষা কৰিব পাৰো। মোকতো আৰু পানী পাইপ চাব দিলে নহব নহয়। হ'ব, মোৰ ইনেও ইয়াত সেই পানী পাইপ চেক কৰিবলৈহে খজুতি ধৰা নাই। মানে আমাৰ এই ভাড়াঘৰত অন্য কোনোবা প্ৰৱেশ কৰিব পৰা চান্স আছে নেকি, তাকেহে চাই দিব লাগে। ভাড়াঘৰত? আমাৰ এই ভাড়াঘৰত মানে হেৰি, ভাড়াঘৰত বাৰু মই কিহত পৰীক্ষা কৰিম? ভাড়াঘৰতো নাম এটা থাকিব লাগিব নহয়। অ তেনেহ'লে মোৰ ৰাখিবলৈকে চাই দিয়ক, মোৰ আহিব লগা সৌভাগ্যত কোনোবা অন্য প্ৰৱেশ কৰিব নেকি। অ তাকে কওক, চাওঁ হাতখন অকণমান। অ এইখন, অ ভাগ্যত একেবাৰে গোটেইখন ওপৰা ওপৰি। এয়া চাওক, মানে মানে আৰু কি, ভাগ্যক লৈ টনা জোৰা। কিবা এটা পাওঁ পাওঁ হওঁতে কোনোবাই টনা জোৰা কৰিব। তাৰমানে হয়ে, ই এনে অহা নাই, এই মোৰ মূৰত আম তাকোন মাৰিবলৈহে আহিছে। তাইক বাৰু কেনেকে বাধা দিয়া যায়? তাই, ও তাৰমানে মহিলা। হয় মহিলাই, একেবাৰে বিপদজনক মহিলা। সেই খুৰাক এইকেইদিন ৰুমৰ পৰা ওলোৱাতে বাধা দিব লাগিব। ওচৰ পাজৰ মানুহকো কৈ থ'ব লাগিব, যদি খুৰাৰ কথা অন্য কোনোবাই সোধে একেবাৰে নাই বুলি কৈ দিব লাগে। হেৰি 700 পইচাটো দি থৈ যাওক। ৱাহ, অ এনেকৈ হ'লেচোন হাতত লোটা আৰু কমৰটো লৈ ভিক্ষা খুজিব লাগিব। এ নাই, এ ভাল বুলি কৈ লাভ নাই, চবকে বেয়া বুলি ক'ব লাগিব। বেয়া মানে একদম বেয়া, কেতিয়াহে এই ৰত্নাকৰৰ প্ৰয়োজন হ'ব মানে। হেৰি শুনিছেনে নাই, মানে হেৰি মই কি কৈছো আপুনি বাৰু মন দিছা নাই কথাটো? ৰিপিট প্লিজ। এই বৰুৱা বোলাটোক ৰুমৰ পৰা উলিয়াওক দেই, মই কৈ দিলো। যিমান মন যায় সিমান চেনি দিব, বুঢ়া মুধচ নাইকিয়া কৰবাৰ। আৰা নিদিলে নাই, তুমি ইমান চলিছা কি? তেওঁ নিজৰ চেনি, যাক যিমান মন যায় খুৱাব পাৰে। খুওৱা নাই, নিজে খাইছে। বাপৰে, বোৱাৰীজনীৰ আগত সেই বুঢ়াটোৰ মাতটো কি মৌ পৰহিছে কৈছো নহয়। আপোনাক কিন্তু মই সাৱধান কৰিলো দেই, সোনকালে উলিয়াই দিয়ক, হঠাতে যদি কিবা এটা খেলি মেলি হৈ যায় তেতিয়া কোনে ৰিস্ক ল'ব? নহয় জানো, ঔৰা তেখেতৰ এটা গিৰিয়েক বোলা বস্তু আছে নহয়, তেওঁ একো মাত দিয়া নাই, তুমি মই কিয় মাত দিব লাগে? এ ভাড়াঘৰৰ মালিক হয় আমি, ভাড়াঘৰত এইবোৰ চলিবলৈ দিব নোৱাৰি। আৰা তুমি অলপ বেছিকৈ জ্বলিছা নেকি? সেই মৌ বৰষা মাতষাৰ যদি তোমাক দিলেহেঁতেন। হেৰি কি কথা কয় হে, এই মূৰত চুলিকেইডাল থকা হ'লেও এবাৰলৈ ভাবিব পৰা গ'লহেঁতেন। অ তাৰমানে মূৰত চুলি নথকাটোৱে তাৰ অপৰাধ হ'ল। আৰা তেনেকৈ কোনোবাই ভাল দেখিছে দেখক দিয়া, আমাৰনো কিডাল আহে যায়। অৱশ্যেও মই গিৰিয়েকক কৈ থৈ আহিছো যে ইমিডিয়েট ৰুম খালী কৰিবলৈ আৰু ৰুম খালী কৰি বেলেগ এটা ৰুমত যাবলৈ। এতিয়া বা কি কৰে কি কৰে নহয় দেই, কি কৰে নহয়, সোনকালে বেলেগলৈ সিহঁতক শ্বিফ্ট কৰাওক। মোৰ ফাইনেল কথা, মই এইবিলাক লিলিমাই চাই থাকিব নোৱাৰো, হেনেও মই কথা ক'লে থুলুক বেয়াই হয়। বাইদেউৱে ইমান দিনৰ পিছত এই থুলুক ক'ৰ পৰা আহিল? থুলুকৰ বৰুৱাৰ লগত কিবা সম্পৰ্ক আছে নেকি? আচ্ছা থুলুকৰ চুলি আছে নাই? থুলুক বা এৰিকা, কিনো থুলুকৰ পিছত লাগি আছো। এ নাই, বৰুৱাক টানকৈ কিবা এটা ক'ব লাগিব মই, এনেকে নহ'ব দেই। এই কথা এষাৰ আছে নহয়, কুকুৰ চিকুণ গৃহস্থৰ যশ। আচলতে কি জানে, মাইকী মানুহবোৰ ধুনীয়া হৈ থকা মানেই আমাৰ জীয়াই থকাৰ মূল উৎস। তোমাৰ এই যে বৰুৱা দাদা, বৰুৱা দাদাই এই যে বস্তু বাহানি আনি থাকে, এই যে মৰম চেনেহ কৰি থাকে, এইবোৰ বৰুৱানীয়ে গম পায় নে নাপায়? কেনেকৈ গম পাব, লুকুৱাইহে আনে। আগবঢ়াইছে সুপার বেসমল 33 কেশ কালা, ইহি হে সহি নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো।
Nerolac Suraksha, Wildstone Code, Idea 4G, PregaCam, Pregnancy Detection Kit, Ab Khush Khabri Ghar Baithe, Indica EG Hair Color, Himalaya Moisturizing Aloe Vera Face Wash, Aru TVS Apache RTR. হেৰি চাওঁ অকণমান ৰ'বচোন। হেৰি, আপুনি আমাৰ সেই ঠাইডোখৰত ৰৈ থকা দেখোঁ, ঘূৰা ফুৰা কৰা দেখোঁ, ক'ত থাকে? হয়, মই মানে ভাড়া ঘৰত থাকোঁ। এই কাকতি যে, কাকতি মানে হেমন্ত কাকতি? হয়, হেমন্ত কাকতি। অ' চাওকচোন বাৰু, ইমান ওচৰতে থাকে হেমন্ত কাকতি। মোৰ একদম নলগলে লগা বন্ধুৱে। অ' হোলি দিনাখন গৈছিলোঁ, বুজিছেনে? আপোনাৰ ৰং চং লাগি থকাৰ কাৰণে চিনিব নোৱাৰিলোঁ। মই মাজে মাজে গৈ থাকোঁ, এইকেইদিনহে যাব পৰা নাই। যোৱাহাতেন চিনাকি হ'লোহেঁতেন। অঁ, মোৰ মানে ইয়াতে হ'বৰ বেছিদিন হোৱা নাই। হয়, মই বৰুৱা। হয়, বৰুৱা বুলি মাতি। নমস্কাৰ নমস্কাৰ, মই কেওঁট। অঁ, মোক গোটেই অঞ্চলতে কেওঁট বুলিয়েই চিনি পায়। তাকে। অঁ, এয়া কি ল'লে? ঘঁহা পিহা বস্তু ল'লে নেকি? পৰিবাৰৰ কাৰণে, ছোৱালীৰ কাৰণে? অঁ, পত্নীৰ কাৰণে বুলিয়েই ধৰক। মানে এওঁৰ এইবোৰত বিৰাট চখ। এ ভাল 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 ভাল। এই কথা এষাৰ আছে নহয়, কুকুৰ চিকুণ গৃহস্থৰ জখ। আচলতে কি জানে, মাইকী মানুহবোৰ ধুনীয়া হৈ থকা মানেই আমাৰ জীয়াই থকাৰ মূল উৎস। হয়, যাম যাম যাম। আপোনাৰ পৰিবাৰৰ লগত মই চিনাকি হ'ম, আপোনালোকৰ ঘৰলৈ এদিন যাম দেই। আহিব আহিব আহিব। হয় হয়, মই তেতিয়ালৈ আহোঁ। আহক। বৰুৱাৰ মিছেছ দেখিবলৈ ধুনীয়া আৰু মৰম লগা হ'ব নেকি? ময়ো যে এটা মানুহ দেই, এই কাকতিৰ লগত সৰু সুৰা কাজিয়াখনৰ কাৰণেই এইবিলাক চিনাকি হোৱাৰ পৰা বিৰত থাকিবলৈ। আপুনি আমাৰ ঘৰলৈ যাব নহয়? অঁ, এটা কাম কৰিব, আপুনি মোৰ শ্ৰীমতীক এইবোৰ কিনাৰ কথা নক'ব দেই। কিয় বৰুৱা দেউ? নহয় মানে বয়স হৈছেতো। অঁ, অলপ লাজ পাই দিয়কচোন। নাই, আপুনি চিন্তা নকৰিব, যাওক যাওক যাওক। তেওঁ বেয়া পোৱা কামটো মই কিয় কৰিম? এ চিন্তা নকৰিব, আহিছোঁ পিছে। লাজ কৰে, বয়স হৈছে, ইমান দামী বস্তু ঘঁহিব, ইফালে মানুহটো মূৰত চুলি নাই। ডাল মে কুচ কালা হে দেখনে হোগা। গুণামো অহা দি আহিলোঁ, এতিয়া কাক মাতো, কেনেকৈ মাতো? মোনে ভাল কৰিব গৈ বেয়াহে কৰিলে নেকি? কিবা খেলিমেলি হ'লে কোনে দায়িত্ব ল'ব? বৰুৱা, বৰুৱানী, অঁ কোনোবা আছে যদি বাহিৰলৈ আহক। হে দাদা, আহক ভিতৰলৈ। নাই নাই, হ'ব, বাহিৰতে হ'ব। তোমাৰ তেওঁক লাগিছিলে? তেওঁ চাকৰিলৈ গৈছে, আৰু বৰুৱা দাদাও ওলাই গৈছে বজাৰলৈ। সদ্যহতে তোমাৰ বৰুৱা দাদাক মোক নালাগে, তোমাৰ তেওঁকহে লাগে। কিবা কথা আছিলে, মোকে কৈ যাওক, মই তেওঁক কৈ দিম, তেওঁ মোৰ কথা বৰ শুনে। হয় নেকি, ভাল কথা। বিয়াৰ বেছিদিন হোৱা নাইতো, সেইকাৰণে তোমাৰ তেওঁৰ কাণখন বেছ পৰিষ্কাৰ হৈ আছে। তাৰপিছত দুদিনমান পিছত তোমাৰ ভইচৰ টিনটো আৰু বাঢ়ি গৈ থাকিব। আচ্ছা, কথা হ'ল কি, তোমালোকৰ ৰুম এটা মই ওপৰত ঠিক কৰিছোঁ। আজি আহা, কাইলৈ আহা, ওপৰত মুঠতে শ্বিফ্ট কৰিবা। মানে মালিক হিচাপে তোমালোকে যিধৰণে আছা মই বৰ ভাল পোৱা নাই। কিন্তু আমাৰ এওঁ এনেকৈ থাকি ভাল পাইছে, আমাৰ বহুত সুবিধা হৈছে। সুবিধা? কিহৰ সুবিধা? মানে মই অকলে থাকি বেয়া পাওঁ যে বৰুৱা দাদাই মোক ৰখি থাকে, তাৰোপৰিও মোলৈ ইটো সিটো আনিয়ে থাকে, নালাগে বুলি ক'লেও নামানে, আৰু আমাৰ এওঁ ল'বলৈ কৈছে। ডাঙৰ মানুহ বেয়াও পাব পাৰে নহয়। আচ্ছা, তোমাৰ এই যে বৰুৱা দাদা, বৰুৱা দাদাই এই যে বস্তু বাহানি আনি থাকে, এই যে মৰম চেনেহ কৰি থাকে, এইবোৰ বৰুৱানীয়ে গম পায় নে নাপায়? কেনেকৈ গম পাব, লুকুৱাইহে আনে। আৰু কালিৰে পৰা বাইদেউ নাই নহয়, তেওঁৱে বজাৰ কৰি আছে, আমাৰ এওঁ বনাইহে। আচ্ছা, ইয়াতে বেছি দেৰি থাকিলে এলাৰ্জি হৈ খজুৱতি হৈ যাব। আচ্ছা, এটা কাম কৰিবা, তোমাৰ তেওঁ আহিলে মোক ইমিডিয়েট লগ ধৰিব দিবা। ঠিক আছে দাদা, হ'ব। এনেকে নহ'ব, কিবা এটা কৰিব লাগিব, কিবা এটা দৰৱ, দৰৱ দৰৱ। আহা, বৰুৱানী, বৰুৱানীক লগ ধৰিব লাগিব। তই
তই মোক এনেকে ৰুমৰ ভিতৰত কিয় সুমুৱাই থৈছ কচু বা যদি সুমাই আহে আৰু তুমি খাবলৈ নোপোৱাকৈ আছানে নে অন্য কিবা কৰিব পোৱা নাই নহয় অ এবাৰ মেডিকেলৰ পৰা আহিব লাগিছিল এই ডক্টৰৰ লগত ভালকৈ কথা বতৰাবোৰ পাতি আহিব লাগিছিল এ ৰবা ডক্টৰক লগ কৰিবা আচল ডক্টৰজনীয়ে আহিছিল যি দালহে বেজিৰ খোজ দিব অইনো তাই আহাত ইমান আপত্তি কৰিছ কিয় তই যেনেকৈ মোৰ ভতিজা তাইওতো মোৰ ভাগিন আৰু তাইৰোতো মোৰ প্ৰতি মৰম আছে চোৱা চোৱা তোমাৰ প্ৰতি মৰম তাইৰ সম্পত্তিৰ প্ৰতিহে মৰম তই মোৰ মৰমত ইয়াত থকা নাই নহয় তয়োতো মোৰ সম্পত্তিৰ কাৰণে আহিছ সেইবাবেইতো কৈছো তোমাৰ সম্পত্তিৰ ওপৰত মই বেলেগ কাৰোৱে চকু পৰিব নিদিও ইয়াত মোৰ ভেটি আৰু মাটিৰ কথা আছে আৰু এইকেইদিন তোমাৰ নামত যিকেইটা টকা খৰচ কৰিছো সেইখিনি কি মই ইনেই যাবলৈ দিম মুঠতে মাটি আৰু ভেটিৰ কাৰণে মই সৰ্বস্ব ত্যাগ কৰিম জানো পাই তই কি কৈছ মই একো বুজি পোৱা নাই এই দুদিনমানৰ পৰা মোৰ গাটো ভাল লাগি থকা নাই অ কি কি হ'লনো জানো কি হৈছে দুই এটা দৰৱ খাব লাগিব বুজিছ এতিয়া সেলেক্ট মাৰিবলৈ এটা দৰৱ নাই নহয় এই দৰৱ কিয়নো খাব লাগে তুমি ভালদৰে মাছ মাংস ঘিউ এইবোৰ খাই থাকা দেখিবা চব ভাল হৈ যাব এতিয়া কোৱা কি খাবা তই যি খোৱা মই তাকে খাম দে এ ৰবা মই পিটিককে গৈ পিটিককে লৈ আহোঁগৈ তই ভতিজাহে মই খুৰা বয়সতোতকে যিমানেই হওক ডাঙৰটো তই ডালে ডালে মই পাতে পাতে মাকনৰ ছোৱালীজনীয়ে মোক আকৌ বিচাৰি পাই নে নাপাইবা বৰ ডাঙৰ সমস্যা হ'ল হ'ব দিয়ক আমি যেনেকৈ আছো তেনেকৈ থাকিবলৈ দিয়কচোন হেৰা থাকিবলৈ দিয়ক বুলি ক'লে নহ'ব নহয় মুঠতে কাইলৈকে ঘৰ খালী কৰি এই ওপৰৰ ঘৰটোলৈ আহা নহ'লে বেলেগ ঘৰ বিচৰাৰ কথা ভাবা মোক আৰু এইবিলাক চাই থাকিবলৈ নিদিবা বাইদেউ কেলেই বাৰু মোৰ মূৰত সাঁতুৰিটো মাৰিবলৈ লৈছে তোমালোকৰ কাৰণে ওপৰ ৰুম এটা ঠিক কৰিছো নতুনকৈ বিয়া পতা মানুহ এনেকৈ থাকে জানো বাৰু কোৱাচোন মই এখেতক কৈ মেলি নতুনকৈ ৰুম এটা খালী কৰাইছো কিন্তু বাইদেউ আমাৰতো একো অসুবিধা হোৱা নাই আমিতো ঠিকে আছো হেৰা বহাজন বহা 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 হেৰা কি মানুহে তুমি তুমি তোমাৰ কথা বাদ দিয়া তোমাৰ মানুহজনীৰ কথাটো চিন্তা কৰা নাই নাই তেওঁতো একো অসুবিধা পোৱা নাই হেৰা একো অসুবিধা পোৱা নাই বুলি ক'লে নহ'ব নহয় এনেকৈ ঘৰ ভাড়ালৈ দিয়াৰ নিয়ম নাই নহয় নহয় মানে আমিতো ঘৰ ভাড়া ঠিকেই দি আছো এই দুটা ৰুমৰ ভাড়া পোৱা নাই জানো অহো তোমালোকক কেনেকৈ বুজাওঁ বাৰু মতা মানুহ থকা ঘৰ এনেকে নতুনকৈ বিয়া পাতি অনা মানুহজনীক অকলে এৰি থৈ যায় জানো আমিতো একো বেয়া পোৱা নাই আপোনালোকেহে বেছি চিন্তা কৰি আছে হ'ব দিয়ক আমি যেনেকৈ আছো তেনেকৈ থাকিবলৈ দিয়কচোন হেৰা থাকিবলৈ দিয়ক বুলি ক'লে নহ'ব নহয় মুঠতে কাইলৈকে ঘৰ খালী কৰি এই ওপৰৰ ঘৰটোলৈ আহা নহ'লে বেলেগ ঘৰ বিচৰাৰ কথা ভাবা মোক আৰু এইবিলাক চাই থাকিবলৈ নিদিবা বাইদেউ কেলেই বাৰু মোৰ মূৰত সাঁতুৰিটো মাৰিবলৈ লৈছে সাঁতুৰি ইয়াত আকৌ সাঁতুৰি মৰাৰ কথা ক'ৰ পৰা আহিলে সাঁতুৰিয়েই আপুনি বুজি নাপাব বৰ দিগদাৰ দেই বাইদেউ আপুনি যি কৰে কৰক মই মুঠতে সেইটো ঘৰ নেৰো মোৰ অৱস্থা মইহে বুজি পাইছো অবুজনক বুজোৱা আৰু ধেৰুৱা ঠাৰি সিজোৱা একেটাই কথা ৰাতিপুৱা শুই উঠি খতি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰি কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে সুপার বেস মল 33 কেশকালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেসার কুকার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস স্যাভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G প্রেগা ক্যাম প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে ইন্ডিকা ইজি হেয়ার কালার হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর